মহা অম্বুবাসীলৈ মাজত মাথো এটা দিন উখল মাখল হৈ পৰিছে নীলাচলৰ বুকু বিভিন্ন প্ৰান্তৰ সাধু সন্ন্যাসীৰ আগমন ঘটিছে শক্তিপীঠ কামাখ্যালৈ 22 জুনৰ নিশা 2:30 মিনিটত হ'ব অম্বুবাসীৰ মহাযোগৰ প্ৰবৃত্তি 23 জুনৰ পৰা 25 জুনলৈকে বন্ধ থাকিব মন্দিৰৰ দুৱাৰ 26 জুনৰ নিত্য পূজাৰ পাছত খুলি দিয়া হ'ব কামাখ্যাৰ দুৱাৰ 26 জুনত নাথাকিব VVIP আৰু VIPৰ ব্যৱস্থা অম্বুবাসীক লৈ পৰ্যটন বিভাগ আৰু জিলা প্ৰশাসনে চলাইছে ব্যাপক প্ৰস্তুতি উল্লেখযোগ্য যে এইবাৰ খুনাৰাম খেলপথাৰৰ পৰিৱৰ্তে কামাখ্যা ষ্টেচনত হ'ব অম্বুবাসীৰ শুভাৰম্ভণি অনুষ্ঠান অনুষ্ঠিতপিয়াকৈ অনুষ্ঠিত হ'ব এইবাৰৰ শুভাৰম্ভণি অনুষ্ঠান অম্বুবাসীৰ দিনকেইটাৰ পুৱা 5 বজাৰ পৰা নিশা 9 বজালৈহে নীলাচলত প্ৰৱেশ কৰিব পাৰিব ভক্তসকলে নীলাচললৈ আগমন ঘটিছে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলৰ খুনাৰাম খেলপথাৰ কেৱল পাৰ্কিংৰ বাবে ৰখা হ'ব অন্য স্থানৰ পৰিৱৰ্তে পাণ্ডুত হ'ব 4টাকৈ ভক্তৰ শিবিৰ কামাখ্যা ৰেল ষ্টেচনত হ'ব ভক্ত ট্ৰানজিট কেম্প বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তক ষ্টেচনৰ পৰা বাছেৰে অনা হ'ব পাণ্ডুৰ কেম্পলৈ ভক্তৰ সুবিধাৰ্থে শিবিৰসমূহত সকলো ব্যৱস্থা গ্ৰহণ কৰা হ'ব নিৰাপত্তাৰ বাবে স্থাপন কৰা হৈছে 400ৰো অধিক চিচি কেমেৰা সেৱা আগবঢ়াব স্কাউট গাইড এনচিচিৰ বহু সংখ্যক স্বেচ্ছাসেৱকে বিগত বৰ্ষৰ দৰে এইবাৰো নাৰ্চাৰীৰ পৰা কামাখ্যা মন্দিৰলৈ যান বাহন চলাচলত নিষেধাজ্ঞ বয়োজ্যেষ্ঠ লোক বিশেষভাৱে সক্ষম লোক তথা জৰুৰী সেৱাৰ বাবে থাকিব ফেৰী কাৰৰ ব্যৱস্থা আৰু ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে নীলাচলৰ বুকু এই মুহূৰ্তত উখল মাখল হৈ উঠিছে দেশী বিদেশী সাধু সন্তৰে ভৰি পৰিছে নীলাচলৰ বুকু এই মহা অম্বুবাসী মেলাৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই ৰয় 22 জুনৰ নিশা প্ৰবৃত্তি অম্বুবাসীৰ মাজত মাথো এটা দিন বাকী আছে প্ৰশাসনে সকলো ফালৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে সম্পূৰ্ণৰূপে চিচি কেমেৰাৰ নিৰীক্ষণত থাকিব নীলাচলৰ বুকু কামাখ্যা ধাম যান বাহনৰ চলাচলত নিষেধাজ্ঞা জাৰি কৰা হৈছে নাৰ্চাৰীৰ পৰা কামাখ্যা ধামলৈ যান বাহন চলাচল কৰাত নিষেধাজ্ঞা অৱশ্যে বয়োজ্যেষ্ঠ লোক বিশেষভাৱে সক্ষম লোক আৰু জৰুৰীকালীন সেৱাত জড়িত লোকসকলৰ বাবে ফেৰী কাৰৰ ব্যৱস্থা কৰা হৈছে পাণ্ডু অঞ্চলত 4টাকৈ কেম্পৰ ব্যৱস্থা কৰা হৈছে সাধু সন্তসকলৰ বাবে কামাখ্যা ষ্টেচনৰ পৰা বিশেষ বাছেৰে তেওঁলোকক পাণ্ডুলৈ অনা হ'ব প্ৰথম অৱস্থাত সোণাপুৰৰ খেলপথাৰত সোণাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত উদ্বোধনী অনুষ্ঠানৰ আয়োজন কৰাৰ কথা আছিল যদিও শেহতীয়াকৈ কামাখ্যা ৰেল ষ্টেচনতে অম্বুবাসীৰ উদ্বোধনী অনুষ্ঠানৰ আয়োজন কৰা হৈছে বিগত বৰ্ষতকৈ এইবাৰ অনুষ্ঠিতপিয়াকৈ আয়োজন কৰা হৈছে উদ্বোধনী অনুষ্ঠান আৰু নিশা 9 বজাৰ পিছত ভক্তৰ আগমনত নিষেধাজ্ঞা জাৰি কৰা হৈছে অৰ্থাৎ 9 বজাৰ আগলৈকেহে কামাখ্যা ধামত প্ৰৱেশ কৰিব পাৰিব সাধু সন্তসকল চাৰিশৰো অধিক চিচি কেমেৰাৰ সংস্থাপন কৰা হৈছে কামাখ্যা ধামত স্কাউট গাইড এনচিচিৰ বহু সংখ্যক স্বেচ্ছাসেৱকে সেৱা আগবঢ়াব আৰু বিগত বৰ্ষৰ দৰে আমি পুনৰ উল্লেখ কৰিছোঁ নাৰ্চাৰীৰ পৰা কামাখ্যা মন্দিৰলৈ যান বাহন চলাচলত নিষেধাজ্ঞা জাৰি কৰা হৈছে কিন্তু বয়োজ্যেষ্ঠ লোক বিশেষভাৱে সক্ষম লোক তথা জৰুৰীকালীন সেৱাৰ বাবে জড়িত ব্যক্তিসকলৰ বাবে থাকিব ফেৰী কাৰৰ ব্যৱস্থা উখল মাখল পৰিৱেশ কামাখ্যা ধামত সাধু সন্তসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে অৱশ্যে বিগত বৰ্ষৰ তুলনাত এইবাৰ সাধু সন্তৰ সংখ্যা কিছু কম হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়েও নিজেই আহ্বান জনাইছে যে যাতে এইবাৰ ভিৰ নকৰে বেছি সাধু সন্তই কামাখ্যা ধামত দেশী বিদেশী ভক্তসকলে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে সকলো ধৰণৰ ব্যৱস্থা এই মুহূৰ্তত সম্পূৰ্ণ কৰি তোলা হৈছে আৰু অম্বুবাসীৰ প্ৰস্তুতি সন্দৰ্ভত আমি আৰু অধিক বুজ ল'বলৈ পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে মাজত মাথো এটা দিন বাকী আছে সোণাপুৰ সোণাৰাম হাইস্কুলৰ খেলপথাৰত সোণাৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে তাৰ পৰিৱৰ্তে কামাখ্যা ষ্টেচনতে এইবাৰ উদ্বোধনী অনুষ্ঠানৰ আয়োজন কৰা হৈছে গতিকে সবিশেষ এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম
হয়জন্ত মাজত মাত্র এটা দিন বাকি মহা অম্বুবাচী মেলালৈ আৰু তেনে অৱস্থাত বিশেষভাৱে দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে শক্তিপীঠ মা কামাখ্যা ধামলৈ বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে ভক্তগণ অহা আৰম্ভ কৰিছে কাৰণ দেখিবলৈ পোৱা হয় যেতিয়াই আচলতে মহা অম্বুবাচী মেলা তাৰ প্ৰায় পাঁচ বা দহ দিনৰ পূৰ্বেই আচলতে সেইসকল সাধু সন্ন্যাসী বাবা তেখেতসকল আহি উপস্থিত হয় আৰু মহা অম্বুবাচী মেলাৰ এই চাৰিদিন সময়ছোৱাত তেখেতসকলে বিভিন্ন ধৰণৰ টপ জপ তেখেতসকলে কৰে আৰু সেই সময়ছোৱাৰ এতিয়া সকলোৱে অতি অপেক্ষা আৰু দেখিব পোৱা গৈছে ইতিমধ্যে প্ৰশাসনীয় যিখিনি ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সেই অনুসৰি অহা বাইছ তাৰিখৰ দিনটোতে শুভ উদ্বোধন কৰা হ'ব অনুষ্ঠানৰ কামাখ্যা ষ্টেচনত আৰু কামাখ্যা ষ্টেচনত শুভ উদ্বোধন কৰাৰ পিছতে পাণ্ডুত চাৰিটাকৈ শিবিৰ থাকিব আৰু সেই শিবিৰত যিসকল ভক্তগণ থাকিব তেখেতসকলে কামাখ্যা ষ্টেচনৰ পৰা পোনপটীয়াভাৱে তেখেতসকলে পাণ্ডুঘাটলৈ যাব পাৰিব আৰু পাণ্ডুৰ সেই চাৰিটা স্থানত তেখেতসকলে শিবিৰত তেখেতসকলে থকা মেলা কৰাৰ পিছত শক্তিপীঠ কামাখ্যালৈকে তেখেতসকলক লৈ অহাৰ ব্যৱস্থা গ্ৰহণ কৰিব আৰু সমান্তৰালভাৱে যদি চোৱা হয় সোণাৰাম হাইস্কুল খেলপথাৰত এই মুহূৰ্তত দেখিব পোৱা গৈছে এক ইয়াতো এক ব্যৱস্থা গ্ৰহণ কৰা হৈছে যদিও বা এই ব্যৱস্থা কোনো আনুষ্ঠানিকভাৱে কৰা নহয় যে ইয়াত সম্পূৰ্ণ এক পাৰ্কিঙৰ ব্যৱস্থা থাকিব সোণাৰাম হাইস্কুল খেলপথাৰত আৰু আনফালে যিসকল পথৰ দুই কাষে আমি যদি চাওঁ তেতিয়াহ'লে ইয়াৰ আগতে আমি দেখিবলৈ পাইছিলোঁ যে সেইসকল লোকৰ উপস্থিতি দেখিবলৈ পোৱা গৈছিলে তেখেতসকলক বিভিন্ন ব্যক্তি তেখেতক অনুষ্ঠান প্ৰতিষ্ঠানসমূহে সেইসকল সাধু সন্ন্যাসীক ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে আৰু এইবাৰো সেই অনুৰূপ ধৰণে তেখেতসকলক ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰিব আৰু একেদৰে চোৱা গৈছে যে নিৰাপত্তা বা প্ৰশাসনীয় দিশসমূহো ইতিমধ্যে সাজু কৰি তোলা হৈছে চি চি কেমেৰা সংযোগৰ পৰা আৰম্ভ কৰি গোটেই সমগ্ৰ পথছোৱাতেই আচলতে আৰক্ষী নিৰাপত্তাৰক্ষীৰ লোক থাকিব যাতে যিসকল লোকে পদযাত্ৰা কৰি তেখেতসকলে ওপৰলৈকে যাব সেইসকল লোকৰ যাতে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয় সেই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু কিছুমান নীতি নিৰ্দেশ এইবাৰ জাৰি কৰা হৈছে যাতে গোটেই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰি তোলাব পাৰি যাতে কোনো কাৰণতে ব্যাঘাত নজন্মে তাৰ কাৰণেই দেখিবলৈ পোৱা গৈছে যে সেইসমূহ স্থানত যাতে ভক্তসকলে চেণ্ডেল বা তেখেতসকলৰ পানীৰ বটল এনেকুৱা ধৰণৰ তেখেতসকলে কিছু সা সামগ্ৰী লৈ যাতে তেখেতক নুঠে সেই কথা আহ্বান জনাইছে বেগ বা অন্যান্য তেখেতসকলে সামগ্ৰী লৈ নাযায় তেখেতসকলক আহ্বান জনাইছে সম্পূৰ্ণৰূপে সকলো ব্যৱস্থা তাত সাজু কৰি থকা হৈ যাব আৰু তাৰেই তেখেতসকলে সেই বিগত চাৰিদিনৰ সময়ছোৱাত দৰ্শন কৰাৰ যদিও বা মা দৰ্শন নাপাব কিন্তু মহা অম্বুবাচী যি মেলাৰ যি আয়োজন সেই অনুষ্ঠান তেখেতসকলে উপভোগ কৰিব পাৰিব একেদৰে সময় দিয়া হৈছে ৰাতিপুৱা পাঁচ বজাৰ পৰা নিশা ন বজা পৰ্যন্তহে ভক্তসকল ওপৰলৈকে উঠিব পাৰিব একেদৰে ন বজাৰ ৰাতি নিশা ন বজাৰ পৰা ৰাতিপুৱা পাঁচ বজালৈকে সম্পূৰ্ণভাৱে বন্ধ থাকিব আৰু যিখিনি সময়ছোৱাত আচলতে প্ৰতি বছৰতে দেখিবলৈ পোৱা যায় যে যিসকল ভক্ত তেখেতসকলে উপস্থিত হ'ব সেইসকলৰ ভক্তক যাতে সুবিধাকণ কৰি দিয়া হয় তাৰ কাৰণে যিখিনি চাফ চিকুণৰ যিখিনি কাম থাকে সেই কামখিনি তেখেতসকলে কৰিব গতিকে সামগ্ৰিকভাৱে ক'ব পাৰি যে মাজত মাত্ৰ এটা দিন বাকী থকা অৱস্থাত ইতিমধ্যে সাজু কৰি ৰখা হৈছে আৰু আমি যদি চাওঁ সোণাৰাম খেলপথাৰত পাৰ্কিঙৰ ব্যৱস্থা থাকিব কামাখ্যা ষ্টেচনত ইতিমধ্যেই শুভ উদ্বোধনী অনুষ্ঠানৰ কাৰণে যিখিনি ব্যৱস্থা সেইখিনি কৰা হৈছে যদিও এইবাৰ আড়ম্বৰপূৰ্ণ বহুত ডাঙৰ অনুষ্ঠান নহয় বুলি কোৱা হৈছে কিন্তু তথাপি দেখিবলৈ পোৱা হয় মহা অম্বুবাচী মেলা বুলি ক'লেই আচলতে ভক্তগণৰ যথেষ্ট দীঘলীয়া শাৰী বয় যথেষ্ট সংখ্যক লোকৰ উপস্থিতি হয় আৰু এইবাৰো যেন সেয়াই দেখিবলৈ পোৱা যাব শক্তিপীঠ মা কামাখ্যা ধামত নিশ্চয় ধন্যবাদ বলেন এই মুহূৰ্তত বিদায় জনাম আপোনাক আমি পৰৱৰ্তী সময়ত আকৌ সংযুক্ত হ'ম অইন এটা স্থানৰ পৰা প্ৰস্তুতিৰ বিষয়ে আমি দেখুৱাম আমাৰ দৰ্শকসকলক আপোনাৰ জৰিয়তে সতীৰ্থ সাংবাদিক বলেনে জ্বলাইছে এই মুহূৰ্তৰ প্ৰস্তুতিৰ বিষয়ে প্ৰশাসন সম্পূৰ্ণৰূপে সাজু হৈছে আৰু অম্বুবাচী মেলাক ধৰ্মীয় পৰ্যটনৰ এটা বিশেষ আকৰ্ষণৰ কেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ বাবে বছৰ বছৰ ধৰি প্ৰশাসনে চৰকাৰে পৰ্যটন বিভাগে বিশেষ উদ্যোগ গ্ৰহণ কৰি অহা পৰিলক্ষিত হৈছে আৰু এইবেলি অৱশ্যে কিছু অনুষ্ঠুপীয়াকৈ উদ্বোধনী অনুষ্ঠান আয়োজন কৰা হৈছে মুকলি আকাশৰ তললৈ আহিল বীৰ লাচিত সেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহা এডভাইজৰী বৰ্ডে নাকচ কৰিলে শৃংখল চলিহাৰ বিৰুদ্ধে অনা গোচৰ সোমবাৰে নিশা প্ৰশাসন